নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দুপৰৰ সংবাদ আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ চাবুৱাত হুম্বাৰে নিখা সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা এটা হুৱাপাতিৰ পৰাই উঠা এজন লোকক পত্নীৰ সন্মুখতে অতি নৃশংসভাৱে হানি খুচি হত্যা কৰিছে দুৰ্বৃত্তই চাৰিটাকৈ দুৰ্বৃত্ত সোমাই আহিছিলে নিশাৰ এই ঘটনা চাবুৱাৰ জেৰাগাঁৱৰ মাধুৰ্য বৰা নামৰ লোকগৰাকীক দুৰ্বৃত্তই নিশা কৌশলেৰে জগাই আনি ঘৰৰ চৌহদতে হত্যা কৰিলে চোকা অস্ত্ৰ লৈ অহা দুৰ্বৃত্তৰ দলটোৱে পত্নীৰ সন্মুখতে ওপৰজোপৰি আক্ৰমণ কৰাৰ ফলত থিতাতে মৃত্যু ঘটিছিল অতি নির্মমভাবে হত্যা করা মাধুর্য বড়া ডিব্রুগড়ের জলসম্পদ বিভাগত কর্মরত আছিল। নিশা সংঘটিত হওয়া এই ঘটনাটে চাবুৱাত ব্যাপক চাঞ্চল্যর সৃষ্টি করেছে। ওসর সুবুরিয়ায় নিশা তেজেরে লুটুরি পুটুরি অবস্থাত উদ্ধার করেছিল মাধুর্য বড়াক আর ঘটনাস্থলী নিশা আরক্ষী উপস্থিত হয়েছিল তদন্ত করেছে যদিও এতালেকে কিন্তু এটা দুর্বৃত্ত করায়ত্ত করবা নাই আরক্ষী কোনে কি কারণত মাধুর্য বড়াক হত্যা করলে এটা পোহরলে অহা নাই সেই প্রকৃত কারণ জানিবা মতে নিশা চারিজন দুর্বৃত্তই দুয়ারত প্রথমে টুকুরিয়াইছে দুয়ারত টুকুরিয়ায় বাহিরলৈ মাতি আনিছিলে মাধুর্য বড়াক পিছত ঘরের ভিতরলৈ প্রবেশ করে মাধুর্য বড়াক হানিহুসি হত্যা করে হত্যাকারী সম্পর্কত কোনো তথ্য লাভ করা নাই আরক্ষীও লক্ষণীয়ভাবে মাধুর্য বড়ার পত্নীক আক্রমণ নকরিলে দুর্বৃত্তই এই গোটে ঘটনাটুক লৈ এফালে আরক্ষীর তদন্ত চলিছে কিন্তু গোটে অঞ্চলটোতে ব্যাপক প্রতিক্রিয়া দেখা গৈছে চাবুৱাত অত্যন্ত নৃশংস ঘটনা এটা সোমবারে নিশা সংঘটিত হল এই চাঞ্চল্যকর ঘটনা যত হুৱাপাতিৰ পৰাই উঠাই এজন লোকক পত্নীৰ সন্মুখতে অতি নৃশংসতাৰে চাৰি দুৰ্বৃত্তই হানি খুচি হত্যা কৰিলে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিলে ঘৰৰ চৌহদতে এটা সময়ত ঢলি পৰিছিল ওচৰ চুবুৰীয়াই তেজেৰে লুটুৰি পুটুৰি হৈ থকা অৱস্থাত লোকগৰাকীক উদ্ধাৰ কৰিছিল তেওঁ চৰকাৰী কৰ্মচাৰী চাবুৱাৰ জেৰাইগাঁৱৰ ঘটনা চাবুৱাৰ জেৰাইগাঁৱৰ মাধুৰ্য বৰা নামৰ এগৰাকী লোকক দুৰ্বৃত্তই নিশাই হুৱাপাতিৰ পৰা উঠাই আনি জগাই আনি ঘৰৰ চৌহদতে হত্যা কৰিলে অতি চোকা অস্ত্ৰ লৈ আহিছিলে দুৰ্বৃত্তৰ দলটোৱে ওপৰজোপৰি আক্ৰমণ কৰিছিলে থিতাতে মৃত্যু ঘটিছিল মাধুৰ্য বৰুৱাৰ অতি নিৰ্মমভাৱে হত্যা কৰা মাধুৰ্য বৰুৱা ডিব্ৰুগড়ৰ জলসম্পদ বিভাগত তেওঁ কৰ্মৰত আছিলে জলসম্পদ বিভাগৰ কৰ্মচাৰী কি শত্ৰুতা আছিল কাৰ সৈতে কিয় তেওঁক টাৰ্গেট কৰি লোৱা হ'ল আৰু ইমান ভয়ংকৰ ঘটনা নিশা হুৱাপাতিৰ পৰা উঠাই লৈ আনি জগাই লৈ আনি ঘৰৰ চৌহদতে মারধর চোকা অস্ত্রের আক্রমণ আর তার পিছতে মুহূর্ততে ঢলি পড়ছিল মাধুর্য বড়া নামৰ এগৰাকী লোক আর ভুয়া বিত্তীয় প্রতিষ্ঠানের লুণ্ঠন চলিছে জেললৈ সাত অভিযুক্ত অনলাইন ট্রেডিংৰ খবৰে গোটেই টোলপাৰ লগাইছে তাৰপিছত এইবাৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈছে আৰক্ষী গহপুৰৰ হাৱাজানত লোন দিয়াৰ নামত ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি লাখে লাখে টকা আত্মসাত কৰাৰ অভিযোগত সাতগৰাকী অভিযুক্তক জেললৈ প্ৰেৰণ কৰা হৈছে এ এছ পি মানৱ কল্যাণ নিধি নামেৰে ভুৱা প্ৰতিষ্ঠান খুলি লোন দিয়াৰ নামত গাঁৱৰ খাতি হোৱা ৰাইজক ৰাম ঠগন দিছিলে এই প্ৰতিষ্ঠানটোৱে 10,000 টকাকৈ আগধন লৈ 1,00,000 টকাকৈ ঋণ দিয়াৰ নামত আত্মসাত কৰিছিলে টকা ভুৱা প্ৰতিষ্ঠানটোৱে হয়বৰগাঁও নিবাসী মমতা হাজৰিকা নামৰ এগৰাকী যুৱতীয়ে প্ৰায় 9-10 মাহ পূৰ্বে খুলিছিল বিত্তীয় প্ৰতিষ্ঠানটো পিছত এই বিত্তীয় প্ৰতিষ্ঠানটোৰ পৰিচালনাৰ দায়িত্ব লয় হাৱাজান হালমৰাৰ কৰিণা মেধি নামৰ এগৰাকী মহিলাই কোনো ধৰণৰ নথিপত্ৰ অবিহনে মাহিলী 1% সুদত লোন দিয়াৰ বাবে গ্ৰাহকক আকৰ্ষণ কৰিবলৈ ব্যাপক উৎকৌশল ৰচনা কৰিছিল এই প্ৰতিষ্ঠানটোৰ সৈতে জড়িত হৈ থকা সকলোৱে সেই অনুসৰি বিত্তীয় প্ৰতিষ্ঠানটোত বেনাৰ পোষ্টাৰ আঁৰি দিলে বিভিন্ন সা সুবিধা থকা বিষয়ে বহুলভাৱে প্ৰচাৰ কৰিবলৈ ল'লে আৰু ইয়াৰ বাবে 5গৰাকী এজেণ্টো নিয়োগ কৰি দিলে নিয়োগ কৰি সেই এজেণ্ট এটা বৃহৎ এলেকাৰ পৰা প্ৰবঞ্চনাৰে লোন দিয়াৰ নামত ধন ঘটিবলৈ আৰম্ভ কৰিলে আৰু জাল তৈয়াৰ কৰিলে বিগত 9-10 মাহৰ পৰা এনেধৰণৰ 1,00,000 টকা ইতিমধ্যে সংগ্ৰহ কৰিছে এই চক্ৰটোৱে আৰু তাৰ পিছত এজনো লোকে আজিলৈকে এটকাও লোন পাবলৈ কিন্তু সক্ষম নোহোৱাত অৱশেষত গহপুৰ আৰক্ষী থানাত প্ৰবঞ্চকৰ দলটোৰ বিৰুদ্ধে দাখিল হ'ল এজাহাৰ এজাহাৰৰ ভিত্তিত গহপুৰ আৰক্ষীয়ে হয়বৰগাঁৱৰ পৰা মমতা হাজৰিকাৰ লগতে আন 6গৰাকী ঠগ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰি বিশ্বনাথৰ জেললৈ প্ৰেৰণ কৰিছে হ'ব বুলি কয় লোনটো হ'ব বুলি কয় আজি এতিয়া 9 মাহ হ'ল আৰু মোৰ মানে মই হাজিৰা কৰা মানুহ তাৰ অ'পা ত'পা গোটাই পেলাই মই সেই লোনটোৰ কাৰণে পইচা দিছিলোঁ দি পেলাই আমাক লোন দিম বুলি 20,000 টকা লৈছিলে 20,000 টকা 2,00,000 দিম বুলি তাৰপৰা আজি 9 মাহ হ'ল আজিলৈকে কোনো লোন নাই আৰু আমি যিখিনি ফিক্স কৰিছিলোঁ পইচা 20,000 তাৰ সেয়াও পইচাও নাই আজিলৈকে নিধি নামৰ বেংক এটাই মোৰ পৰা 13,000 টকা ল'লে লোন দিম বুলি
1,00,000 টকা লোন দিম বুলি 13,000 ল'লে। তেওঁলোকে আজি পৰ্যন্ত ফেব্ৰুৱাৰী 5 তাৰিখে পইচা দিলোঁ, আজি পৰ্যন্তলৈকে লোন তেওঁলোকে দিয়াই নাই। আপোনাৰ 1 বছৰ দিন তেখেতে চুচুৰাই আছে, মানে আজি দিন কালি দিন এই কৰিণা মেধি। আমি অন্য এতিয়া আৰু এগৰাকীক ধৰি আনিছে, আমি সেইগৰাকীক চিনি নাপাওঁ, কিন্তু কৰিণা মেধিয়ে একদম পূৰা সম্পূৰ্ণ 100% এছুৰেঞ্চ দিছিলে যে তেখেতে পইচাটো দিবই বুলি। করিণা মেধি নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছো আমি আমাৰ সতীৰ্থ পলাশ ফুকনৰ সৈতে। পলাশ, এই গোটেই ঘটনাটোত এতিয়ালৈকে 7 জনক ধৰিছে, জেললৈ প্ৰেৰণ কৰিছে, কিন্তু ভাবি চাবলৈ গলে কিমান টকাৰ লোনথন চাওক। চাওক গীতাশ্ৰী, সাধাৰণতে কি হয়, সৰ্বসাধাৰণ যি গাঁৱলীয়া সহজা ৰাইজ থাকে তেওঁলোকে বেংক বা অন্যান্য স্থানলৈ গলে তেওঁলোকৰ লোনত কিছু সমস্যা হয় বা লোন পোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হয়। সেয়ে তেওঁলোকে কি কৰে যে এনেকুৱা ধৰণৰ কিছুমান প্ৰতিষ্ঠান মানুহৰ মুখত শুনিলে একাংশ তেওঁলোকে ভুল যায়। আচলতে ভুল যোৱাৰ পৰিণতি আজি ভোগ কৰিবলগীয়া হৈছে, কিয়নো নগাঁৱৰ এগৰাকী মহিলা মমতা হাজৰিকাই গহপুৰৰ হাৱাজানৰ কৰিণা মেধিক ব্ৰাঞ্চ মেনেজাৰ তেওঁ পাতি লৈছিলে, আৰু ব্ৰাঞ্চ মেনেজাৰ কৰিণা মেধিয়ে ছগৰাকীকৈ তেওঁ এজেণ্ট পাতি লৈছিলে, আৰু সেই ছগৰাকী এজেণ্টৰ দ্বাৰা পইচাখিনি কালেকশ্যন কৰি তেওঁ কৰিণা এজেণ্টসকলে কৰিণা মেধিক জমা দিছিলে, আৰু কৰিণা মেধিয়ে সেই পইচাসমূহ নগাঁৱৰ মমতা হাজৰিকাক জমা দিয়া বুলি তেওঁলোকে উল্লেখ কৰে। কিন্তু সেয়া কিমান সত্য আৰক্ষীৰ তদন্তত ওলাই পৰিব। কিন্তু এটা কথা উল্লেখযোগ্য কথাটো হ'ল যে লোন দিয়াৰ নামত তেওঁলোকে চিকিউৰিটি বিচাৰে। ধৰি লওক 1,00,000 টকা আপোনাক লোন দিব, তেওঁলোকে আগতীয়াকৈ 20,000 টকা চিকিউৰিটি দিয়ে, আৰু সৰ্বসাধাৰণ ৰাইজেও লোভত পৰি 20,000 টকাটো কষ্ট মষ্ট কৰি হাজিৰা কৰি চিন্তাকৈ তেনেকৈ টকা দিয়াৰ পৰিণতি এতিয়া এই যি সকলো লোকৰ টকা তেওঁলোকে হেৰুৱাইছে, কিমানমান লোক হ'ব যিসকলক ঠগ প্ৰবঞ্চনা কৰা হৈছে, কিমানে বিনিয়োগ কৰিছিলে বা কিমানে টকা থৈছিলে? হয়, সেয়া আপোনাৰ যদি আমি কওঁ, নিৰ্দিষ্ট হিচাপ আমি আমাৰ হাতত নাই যদিও আমি আনুমানিকভাৱে ক'ব পাৰোঁ প্ৰায় ইয়াত 15-20 লাখ টকা এটা স্কেম কেৱল গহপুৰতেই, আৰু অন্যান্য যিহেতু বিভিন্ন স্থানত বিভিন্ন জিলাতো বিয়পি আছে, যিহেতু নগাঁৱৰ মূল খলনায়িকাগৰাকী হৈছে নগাঁৱৰ, গতিকে বিভিন্ন প্ৰান্তত আছে। যদি আমি গহপুৰতেই চাওঁ, যদি প্ৰায় 15-20 লাখ টকা হয়তো এনেদৰে আত্মসাত কৰিবলৈ সক্ষম হ'ল, আৰু কোনো লোকক তেওঁলোকে লোন দিবলৈ সক্ষম নহ'ল, কাৰণ চিকিউৰিটিখিনি জমা ল'লে সেইখিনি টকা হয়তো তেওঁলোকে খৰচ কৰিব ল'লে, তাৰপাছত ঘূৰাই দিব নোৱাৰা হ'ল গ্ৰাহকসকলক, আৰু গ্ৰাহকসকলে সদায় তাত বাতি কৰে য'ত হাৱাজানত তেওঁলোকে কাৰ্যালয় খুলি লৈছিল, কাৰ্যালয় তেওঁলোকে বন্ধ পোৱা বুলিও কয় বিচাৰি গ'লে। গতিকে আৰু যিখিনি টকা গৈছে একদম সৰ্বসাধাৰণ ৰাইজৰ টকা গৈছে, আৰু সৰ্বসাধাৰণ ৰাইজে আশাত আচলতে তেওঁলোকে দিলে যে প্ৰথম অৱস্থাত আমি গম পোৱা মতে প্ৰথম অৱস্থাত 10,000 বা 20,000 দি আছিলে, আৰু 10,000 বা 20,000 লোনটো তেওঁলোকক দিছিলে, প্ৰথম অৱস্থাত বিশ্বাস জন্মাই লৈছিলে। একাংশ গ্ৰাহকৰ মাজত 10 বা 20,000 টকা দি লোনৰ নামত সেইখিনি বিশ্বাস জন্মাই লৈছিলে, আৰু তাৰপিছত তেওঁলোকে লোপাত আৰম্ভ কৰিছিলে। আৰু এনেকুৱা কিমান বা ঠাইত কিমান আচলতে তেনেকুৱা প্ৰতিষ্ঠান চলি আছে, আৰক্ষীৰ এতিয়া অভিযান আৰম্ভ হৈছে, কিন্তু সকলোকে ধৰিবলৈ পাৰিবনে, আৰু যিসকলে বিনিয়োগ কৰিছিলে তেওঁলোকৰ টকা ঘূৰাই দিয়াৰ কি বাট হ'ব, সেইকেইটা ডাঙৰ প্ৰশ্ন। বিদায় লৈছো পলাশ, আপোনাক ধন্যবাদ দিছো। ট্ৰেডিং গোচৰত অভিযুক্ত সুমি বৰা তাৰ্কিক বৰাক সহায় কৰি বোকাখাতত আৰক্ষীৰ জালত পৰিছে 2 যুৱক। আত্মগোপন কত কৰি আছে, ইতিমধ্যে নেপালত থকাৰ তথ্য আমাৰ হাতত আহি পৰিছে, সেই কথাখিনি আমি আমাৰ দৰ্শকক জনাইছো। কিন্তু বোকাখাতত এবাৰ আৰক্ষীৰ জালত পৰিছে আকৌ 2 যুৱক, এওঁলোক কেনেকৈ জড়িত এই মুহূৰ্তত আপোনালোকক সেইখিনি কথা কম। বোকাখাতৰ মিলনপুৰৰ চন্দন নাথ আৰু লতাবাৰীৰ শোভনজ্যোতি কুৰ্মীক নিশা আটক কৰিলে বোকাখাত আৰক্ষীয়ে। ট্ৰেডিং কাণ্ডত পলায়নৰ পিছতে যোৱা 1 সপ্তাহত শোভনজ্যোতিৰ ঘৰত আশ্ৰয় লৈছিলে সুমি তাৰ্কিকে। এই কাৰ্যত চন্দন নাথেও দুয়োকে সহযোগ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে 2016 চনৰ পৰা তাৰ্কিকৰ সৈতে সহযোগী হিচাপে কাম কৰি আহিছিলে শোভনজ্যোতি কুৰ্মীয়ে। সোধা পোছাৰ বাবে আজি CID গুৱাহাটীলৈ তলব কৰিছিলে শোভনজ্যোতি। ইয়াৰে আৰক্ষীয়ে উপযুক্ত তথ্য পোৱাৰ পিছতে নিশা আটক কৰিলে দুয়োজনকে। আৰু সুমি তাৰ্কিকক পলাই যোৱাত প্ৰত্যক্ষ সহযোগ কৰিছিলে শোভনজ্যোতি কুৰ্মীয়ে। চন্দন নাথৰ ককায়েকৰে S06P0657 নম্বৰৰ চেভ্ৰলে বিট বাহনখন লৈ উধা হৈছিলে সুমি তাৰ্কিক। এই মুহূৰ্তত নতুন নতুন কথা পোহৰলৈ আহিছে। সুমি তাৰ্কিকক পলাই যোৱাৰ ক্ষেত্ৰত প্ৰত্যক্ষভাৱে সহায় কৰিছিলে শোভনজ্যোতিয়ে চন্দন নাথৰ ককায়েকৰ এখন চেভ্ৰলে বিট বাহন লৈ এই দুয়ো উধা হৈছিলে। চন্দনৰ ঘৰৰ মানুহৰ অজ্ঞাতে বাহনখন তাৰ্কিকক দিছিলে শোভনজ্যোতিয়ে।
তিনি সেপ্টেম্বৰত বোকাখাটৰ লতাবাৰী শুভনজ্যোতিয়ে ঘৰৰ পৰা নিশা পলায়ন কৰি দিছিলে দুয়ে আৰু সেই সন্দৰ্ভত চন্দনৰ পৰিয়ালে আৰক্ষীক জনাইছে বিতং তথ্য ইতিমধ্যে বোকাখাটৰ পৰা ডিব্ৰুগড়লৈ নিয়া হৈছে ধৃত দুয়োজন যুৱকক বোকাখাটৰ আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি ৰাজখোৱা এই মুহূৰ্তত ফোন লাইনত আছে আমাৰ সৈতে ধ্ৰুৱজ্যোতি শেহতীয়া খবৰখিনি জানিম কেনেকৈ পলায়ন কৰিছিলে শেফৰলে বাহনখন কোনে কাক দিছিলে কিমান সময়ৰ বাবে দিছিলে গোটেই যি সুমি আৰু তাৰ্কিকৰ যি গোটেই আচলতে যি পলাই যোৱাত আচলতে বোকাখাটৰ যি শুভনজ্যোতিৰ ঘৰত আচলতে আশ্ৰয় লৈছিল আৰু তিনি তাৰিখে আচলতে শুভনজ্যোতিৰ ঘৰলৈ আহিছিল আৰু এই শুভনজ্যোতি কুৰ্মী নামৰ যিজন যুৱক আছে সেই যুৱকজনে তাৰ্কিকৰ লগত আচলতে তেওঁ ফটোগ্ৰাফী সেই ফটোগ্ৰাফী তেওঁ কৰে আৰু তেওঁ যিটো ফটোগ্ৰাফী টীম সেই টীমতো কিন্তু বোকাখাটৰ আনজন যি মিলনপুৰৰ আচলতে চন্দন নাথ সেই চন্দন নাথেও আচলতে ফটোগ্ৰাফী কাম কৰে বুলি আমাক জানি গম পোৱা গৈছে আৰু আচলতে সুমি আৰু তাৰ্কিক যি তেতিয়া আহিছিল শুভনজ্যোতিৰ ঘৰত আৰু শুভনজ্যোতিৰ ঘৰত থাকিছিল আৰু শুভনজ্যোতিয়ে মিলনপুৰৰ চন্দননাথক কৈছিল যে মাৰ গাটো একেবাৰে অসুস্থ আৰু সেইবাবে হস্পিটেল নিব লাগে তুমি গাড়ীখন লৈ আহা আৰু শুভনজ্যোতিও আচলতে গাড়ীখন চন্দননাথৰ যিখন আচলতে ককায়েকৰ যিখন চেভলেট গাড়ী আছিলে সেই চেভলেট গাড়ীখন লৈ পেলাই তেওঁ তাৰ ঘৰলৈ গৈছিল আৰু যোৱাৰ পিছতেই আচলতে চন্দননাথক আচলতে গাড়ীখন লৈ আৰু সুমি আৰু তাৰ্কিক পলায়ন কৰিছে বুলি আচলতে জানিবলৈ দিছে আৰু বৰ্তমান আচলতে দুয়োকে যি ডিব্ৰুগড় আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষীয়ে ইতিমধ্যে সোধা পোছাৰ বাবে লৈ গৈছে তিনি ছেপ্টেম্বৰৰ কথা নহয় জানো হয় হয় তিনি ছেপ্টেম্বৰত আচলতে সুমি আৰু তাৰ্কিক অহা বুলি কৈছে আৰু সুমি আৰু তাৰ্কিকে আচলতে কিহত আহিছিল সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই আৰু কিন্তু যোৱাৰ সময়ত আচলতে চন্দননাথৰ যিখন ককায়েকৰ যিখন চেভলেট গাড়ী আছিলে সেই চেভলেট গাড়ীখন কিন্তু লৈ পেলাই তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিছে কলৈকে গৈছিলে আৰু সেই বাহনখন ক'ত দিলে বা সেই বাহন ঘূৰাই পালে নে নাই এইবোৰ কথা আহিছেনে পোহৰলৈ হয় গীতাশ্ৰী আচলতে সেই এতিয়া আচলতে সেই গাড়ীখন আমি জানিব পৰা মতে সেই গাড়ীখন আচলতে যি চন্দননাথে চন্দননাথে আমাক ককায়েকে আমাক কৈছিল যে গাড়ীখন মই ভাল কৰিবলৈ গেৰেজত দিছিলোঁ আৰু দিয়াৰ পিছত ভাইটিয়ে আচলতে মই গাড়ী চলাব নাজানো আৰু গাড়ীখন লোৱা বেছিদিন হোৱা নাছিল আমি এখন ছেকেণ্ড হেণ্ড গাড়ী লৈছিলোঁ আৰু ভাইটিয়ে গাড়ীখন ভাল কৰিব দিছে আৰু ভাইটিয়ে কেতিয়া আচলতে নিলে গাড়ীখন গেৰেজৰ পৰা সেই কথাও আচলতে মই এতিয়ালৈকে গম পোৱা নাই বুলি আমাক চন্দননাথৰ ককায়েকে জানিব দিছে আৰু আচলতে গেৰেজৰ পৰা আচলতে গাড়ীখন যদি বেয়া হৈ আছিল আচলতে গাড়ীখন কেনেদৰে নি তেওঁ কুৰ্মী ঘৰ আচলতে নি পেলাই সেই পলোৱাত আচলতে তেওঁলোকে সহায় কৰিছিল সেয়েহে এতিয়া ডাঙৰ ৰহস্য সোমাই পৰিছে আৰু যি শুভনজ্যোতি কুৰ্মী আচলতে ব্যৱহাৰ কৰা এখন গাড়ী ইতিমধ্যে বোকাহাট আৰক্ষীয়ে শুভনজ্যোতি ঘৰৰ পৰা আচলতে জব্দ কৰিছে আৰু বোকাহাট আৰক্ষীয়ে সেই গাড়ীখন ইতিমধ্যে বোকাহাট আৰক্ষী চকুৰে ধন্যবাদ জ্ঞাপন কৰিছো হয় আমাক এইখিনি খবৰ আপুনি দিলে আৰু চাবুৱাৰ ঘটনালৈ আহিছো চাবুৱা যিহেতু এটা নৃশংস ঘটনা সংঘটিত হৈছে সোমবাৰে নিশা শুৱাপাতিৰ পৰা জগাই আনি চাৰিটাকৈ দুৰ্বৃত্ত এজন জলসম্পদ বিভাগৰ কৰ্মচাৰী মাধুৰ্য বৰুৱাক অতি নৃশংসতাৰে হত্যা কৰিছে চাঞ্চল্যকৰ ঘটনা শুৱাপাতিৰ পৰা উঠাই আনি লোকজনক পত্নীৰ সন্মুখতে হানিখুচি হত্যা কৰিলে দুৰ্বৃত্তই চাৰিটাকৈ দুৰ্বৃত্ত আছিলে চাবুৱাৰ জেৰাই গাঁৱৰ মাধুৰ্য বৰা নামৰ এইগৰাকী লোক মাধুৰ্য বৰাক দুৰ্বৃত্তই নিশা কৌশলেৰে জগাই আনিছিলে চোকা অস্ত্ৰ লৈ অহা এই দুৰ্বৃত্তৰ দলে পত্নীৰ সন্মুখতে উপৰ্যুপৰি আক্ৰমণ কৰাৰ ফলত হিতাতে মৃত্যু ঘটিছিল মাধুৰ্যৰ অতি নিৰ্মমভাৱে হত্যা কৰা মাধুৰ্য বৰুৱা তেওঁৰ ডিব্ৰুগড়ৰ জলসম্পদ বিভাগত কৰ্মৰত আছিল কি শত্ৰুতা আছিলে বা কি কাৰণে এই ধৰণে ইমান নৃশংসতাৰে লোকগৰাকীক হত্যা কৰা হ'ল আৰক্ষীৰ তদন্তটো এতিয়ালৈকে বিশেষ ধৰণৰ তেনেকুৱা কোনো কথা পোহৰলৈ অহা নাই নিশাৰ ঘটনা পত্নীৰ সন্মুখতে ঘৰৰ পৰা উঠাই আনি শুৱাপাতিৰ পৰা উঠাই আনি মাৰধৰ কৰি চোকা অস্ত্ৰৰে আক্ৰমণ কৰি হত্যা কৰা হৈছে ওচৰ চুবুৰীয়াই নিশা তেজেৰে লুতৰি পুতৰি অৱস্থাত উদ্ধাৰ কৰিছিলে মাধুৰ্য বৰুৱা কিন্তু সেই দুৰ্বৃত্তকেইটা ক'ত এতিয়ালৈকে কিন্তু আৰক্ষীয়ে বিচাৰি উলিয়াবলৈ পৰা নাই বৰ্তমানলৈকে কাকো ধৰিব পৰা নাই আৰু স্থানীয় লাগে তেখেতে মাধুৰ্য বৰুৱা এজন ভাল ব্যক্তি আছিলে তেখেতে টিউচন কৰালৈকে চাকৰি কৰালৈকে গাঁৱৰ সমাজৰ অন্যান্য কাৰ্যতো বহুত ধৰণ কাম কৰি আহিছিলে তেখেতক বেয়া পোৱা মানুহ আমাৰ গাঁৱত নাই বুলি ক'ব পাৰি আৰু এই গোটেই ঘটনাটো নিশা চাৰিজন দুৰ্বৃত্তই দুৱাৰত টুকুৰি আছিলে তাৰ পিছৰ এই যিটো ঘটনা এই মুহূৰ্তত আমি সংযুক্ত হৈছো আমাৰ সতীৰ্থ উপাসনা বৰুৱা গোস্বামীৰ সৈতে উপাসনা অত্যন্ত চাঞ্চল্যকৰ হত্যাকাণ্ড এটা আৰক্ষীয়ে কি কয়
নিশ্চয়কৈ গীতাশ্ৰী, চাবুৱাৰ জেৰাইগাঁৱত মই বৰ্তমান উপস্থিত আছো। জেৰাইগাঁৱত যি যোৱা নিশা এক মান বজাত যে হত্যাকাণ্ড সংঘটিত হৈ গৈছে, সেয়া কিন্তু জেৰাইগাঁও বাসীৰ বাবে এক বেয়া খবৰ আৰু সকলোৱে ইতিমধ্যে চালচলৰ বিৰাজ কৰিছে এই অঞ্চলজুৰি। আৰু এই মুহূৰ্তত যিহেতু আৰক্ষী কিছু সময় পূৰ্বে আহি তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছিলে, এতিয়া বৰ্তমান তদন্ত চলি আছে, পুছতাছ চলি আছে, সোধা পোছা চলি আছে, সকলো ঠাইত ইতিমধ্যে আৰক্ষীয়ে নাকা চেকিং কৰি আছে। আমি জানিব পৰা মতে আৰক্ষীয়ে কিছু তথ্য ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হোৱা নাই এতিয়ালৈকে, ৰশ্মিতা গীতাশ্ৰী তেওঁলোকে জনাব। কিন্তু এটা কথা, যিহেতু মই দেখাইছোঁ মাধুৰ্য বৰুৱা যিটো বাসগৃহত আছোঁ, তেওঁ যিহেতু ডিব্ৰুগড় জলসম্পদ বিভাগৰ কাৰ্যালয়ত যিহেতু কাম কৰিছিলে, আৰু জানিব পৰা মতে ওচৰ চুবুৰীয়াৰ পৰা খবৰ পাইছিলোঁ যে কাৰো লগত তেনেধৰণৰ শত্ৰুতা নাছিলে, খুব ভাল আচলতে এজন যুৱক আছিলে জানিব পৰা গৈছে। কিন্তু জেৰাইগাঁৱত যি ঘটনা সংঘটিত হৈছে সেয়া কিন্তু সকলোৰে মনত প্ৰশ্ন তুলিছে আৰু এতিয়া চাঞ্চল্যকৰ প্ৰয়াস কৰিছে। যিহেতু জেৰাইগাঁৱত আমি ইতিমধ্যে সকলোৱে জানে, নাম যিহেতু সকলোৱে ইতিমধ্যে জানে, তিনিচুকীয়াৰ যিটো চাবুৱাৰ আচলতে যিটো জেৰাইগাঁৱত বাসগৃহত মই উপস্থিত আছোঁ বৰ্তমান, দেখুৱাইছোঁ কেনেধৰণৰ পৰিৱেশ আচলতে। আৰু মোৰ যিটো ওচৰ চুবুৰীয়া যিটো গাঁওবাসী আছে, মই তেওঁলোকৰ লগত কথা ক'বলৈ যত্ন কৰিম যাতে আপোনাৰ ওচৰলৈ আহিছিলোঁ। মাধুৰ্য বৰুৱা যিজন যুৱকক কালি হত্যা কৰা হ'ল, নিসিংহভাৱে চাওক, একমান বজাত উপাসনা আমি সম্পূৰ্ণকৈ আপোনাক শুনিবলৈ সক্ষম হোৱা নাই, আপুনি যদি অকণমান কথাখিনি তেওঁক প্ৰশ্নটো আৰু এবাৰ আগবঢ়াই দিয়ে আমি ভাষ্যটো লাভ কৰিম তেওঁৰ পৰা। কিন্তু এই মুহূৰ্তত সেই ওচৰ চুবুৰীয়াই কি কয় বা কি দেখিছিলে, বা ওচৰ চুবুৰীয়াই তেজেৰে লুতুৰি পুতুৰি অৱস্থা দেখিছিলে, চাৰিটাকৈ দুৰ্বৃত্ত কলৈকে পলাল, কি শত্ৰুতা থাকিব পাৰে, ঘৰৰ লোকে কি কয়, উপাসনা সংযুক্ত হৈছে আপোনাৰ সৈতে? উপাসনা উপাসনাৰ সৈতে আমি পুনৰবাৰ সংযুক্ত হ'ম, কিন্তু এই মুহূৰ্তত ওচৰ চুবুৰীয়াৰ ভাষ্য আমাৰ সঠিক হয় ল'বলৈ যত্ন কৰিব। এই গোটেই ঘটনাটো, জেৰাইগাঁৱৰ এই ঘটনাটো, পত্নীৰ সন্মুখতে এজন লোকক শোৱা পাতিৰ পৰা উঠাই আনি হানিখুচি হত্যা কৰা হৈছে, চাৰিটাকৈ দুৰ্বৃত্ত আছিলে, এনেকুৱা কি শত্ৰুতা আছিলে যে এই ধৰণে চোকা অস্ত্ৰৰে হানিখুচি হত্যা কৰা হৈছে সকলোৰে চকুৰ সন্মুখত, বা ওচৰ চুবুৰীয়া তেওঁলোকে তেজেৰে লুতুৰি পুতুৰি অৱস্থাত তেওঁলোকে উদ্ধাৰ কৰিছিলে আৰু চিকিৎসালয়লৈ আচলতে নিয়াৰ যুঁজা কৰিছিলে, লোকগৰাকীৰ মৃত্যু ঘটিছে, যিমান গুৰুতৰ আঘাত আছিলে লোকগৰাকীৰ, অত্যন্ত নৃশংসতাৰে আক্ৰমণ কৰিছিলে, চাৰিজনকৈ লোকে আহিছিল, দুৰ্বৃত্ত আহি দুৱাৰত টুকুৰিয়াইছিলে, দুৱাৰ খুলিছিলে যেতিয়া সেই লোকগৰাকীক লৈ গৈছিলে, হয়তো কথা পাতিবলৈ লৈ গৈছিলে। মাধুৰ্য বৰুৱা হত্যাক লৈ জেৰাইগাঁৱত ব্যাপক চাঞ্চল্য, কি কয় ওচৰ চুবুৰীয়াই? উপাসনা পুনৰ সংযুক্ত হৈছোঁ। হয় গীতাশ্ৰী, নিশ্চয়কৈ যিহেতু মোৰ লগত ওচৰ চুবুৰীয়া আছে, দাদা আপোনাৰ দুৰ্বৃত্তই কালি ঘৰত সোমাই শুই থকা অৱস্থাত মাধুৰ্য বৰুৱাক হত্যা কৰি থৈ যায় তাকো জেৰাইগাঁৱৰ নিচিনা এটা জেগাত য'ত নাম কৰা আছিল, কি ক'ব? চাওক, অঞ্চল যুৱক্ষতিপূৰ্ণ, ওচৰতে আমাৰ ঘৰ, মোৰ ভাইটি হয়, একেবাৰে ওচৰতে তেখেতৰ নিজৰ ভাইক আছিলে, তৎসত্ত্বেও প্ৰায় একমান বজাত চাৰিজন অচিনাক্ত যুৱকে ঘৰৰ ভিতৰত সোমাই দাহে ৰেপি হত্যা কৰি থৈ গ'ল, ইয়াতকৈ আৰু আচৰিত কথা কিবা হ'বলগীয়া থাকে? আজিৰ দিনত যদি মানুহৰ নিৰাপত্তা নাথাকে ঘৰৰ ভিতৰত, তেতিয়াহ'লে ক'ত থাকিব আপুনি কওকচোন? গতিকে আমি প্ৰশাসনক দাবী জনাইছোঁ অতি শীঘ্ৰে হত্যাকাৰীক কৰায়ত্ত কৰি উচিত শাস্তি প্ৰদান কৰক, অন্যথা আমি জেৰাইবাসী, চাবুৱাবাসী, পানীতোলাবাসী ৰাইজে প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। তেওঁলোকে নিৰাপত্তাৰ কথাটো কৈছে, উপাসনা ঘৰত কোন আছিলে সেইখিনি সময়ছোৱাত, তেওঁলোক পতি পত্নীয়ে থাকে নে আৰু কোনোবা আছিল? হয় নিশ্চয়কৈ গীতাশ্ৰী, তেওঁলোকৰ পোনপটীয়াকৈ জানিব বিচাৰিম। তেখেতো কালি যিটো হত্যা কৰা হৈছিলে তেখেতৰ পত্নীটো নিশ্চয় ঘৰতে আছিল সেইখিনি সময়ত। আপোনালোকে যিটো ওচৰ চুবুৰীয়া, আপোনালোকে কোনো মাত বা এনেকুৱা যিটো চাৰিজনকৈ যুৱক ইতিমধ্যে সোমাইছিলে, তেওঁলোকে দৰ্জা টকটকীয়া আহিছিলে, ভিতৰলৈ সোমাই হত্যা কৰিলে, কোনো চিঞৰ বাখৰ বা এনেকুৱা শুনা নাছিলে নেকি আপোনালোকে? চাওক, ঘটনাটো প্ৰায় 10 মিনিটমানৰ ভিতৰতে কৰি হত্যাকাৰী পলায়ন কৰিছে, দৰ্জা মানে আপোনাৰ চিনাকি মাত দিলে, ঘৰৰ নাম দি মাত দিলে, ঘৰত বাবুলি বুলি মাতে, তেখেতে শিক্ষকতাৰ লগত জড়িত, গতিকে মাষ্টৰ বুলি মাতিলে, মাষ্টৰ বুলি যিহেতু মাতিছে ওচৰ চুবুৰীয়া কোনোবা হয় বুলি ভাবি দৰ্জা খুলি দিলে, খোলাৰ লগে লগে ডিঙিত দা লগাই দিলে যে কোনো হালা নকৰিবি, ঘৈণীয়েকক দা লগাই দিলে কোনো হালা নকৰিবি, তেনেকৈ তাইকো চুপচাপ কৰাই দিলে আৰু তেখেতক মাধুৰ্য বৰুৱাক হত্যা কৰি পলায়ন কৰিলে। আমি ওচৰ চুবুৰীয়া একো
গমেই নাপালো আৰু দহ মিনিটৰ ভিতৰতে হত্যা কৰি পলায়ন কৰিলে। গুৰুত্বপূৰ্ণ কথা গীতাশ্ৰী নিজৰ নামটো চিনাকি নামেৰে মাতিছিলে, নিশ্চয় তেওঁৰ বহুত অতি ঘনিষ্ঠ হ'ব লাগিব বুলি ইতিমধ্যে কিন্তু এইখিনি কথাই এটা ব্যক্ত কৰিছে। সেয়া কিন্তু আৰক্ষী আচলতে তদন্তৰ পিছতহে কোৱা যাব। কিন্তু যিখিনি কথা উপাসনা আৰক্ষীৰ ভাষ্য খুব গুৰুত্বপূৰ্ণ, ইমান চাঞ্চল্যকৰ ঘটনা এটা, আৰক্ষী এতিয়ালৈকে আচলতে কি কি ক্লু পাইছে? হয় গীতাশ্ৰী, যিহেতু আৰক্ষী কিছু সময় পূৰ্বে আহিছিলে, সমগ্ৰ তদন্ত কৰিছিলে, তেওঁলোকে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ মুখ খোলা নাই। হয়তো কিছু সময় পিছত আমি আৰক্ষীৰ ভাষ্য সংগ্ৰহ কৰিবলৈ যত্ন হ'ম। যিহেতু এটা কথা কিন্তু গীতাশ্ৰী ক'ব লাগিব, এই যে চাবুৱা, জেৰাইগাঁও, তিনিচুকীয়া এই যে অঞ্চলযোৰ আচলতে আৰক্ষীয়ে কিন্তু প্ৰায় গিজগিজাই থকা অঞ্চল বুলিয়ে ক'ব লাগিব। যিহেতু আৰক্ষী লোকসকল প্ৰায়ভাগ আমি ৰাতি নিশাই যেতিয়া কিবা কিছু কামত আমি ওলাই যাওঁ বা নিশাও আমি যেতিয়া চাবুৱাৰ পৰা তিনিচুকীয়ালৈ অহা যোৱা কৰোঁ, আমি কিন্তু সঘনাই আৰক্ষী দেখিবলৈ পোৱা যায় মেইন ৰাস্তাত। NH-37ৰ কথা কয়, আৰু যদি বাইপাছেদি আমি যদি অহা যোৱা কৰোঁ তেতিয়া কিন্তু বাইপাছ ৰাস্তাটো কিন্তু নিজাম থাকে, তাত আৰক্ষীৰ কিন্তু ইমান এটা চলা ফিৰা দেখিবলৈ পোৱা নাযায়। যিহেতু NH-37ৰ কাষতে এটা ঘৰ আৰু জেৰাইগাঁও যিহেতু সকলোৰে নাম কৰা, চাবুৱাৰ জেৰাইগাঁও যিহেতু ক'লে সকলোৱে ইতিমধ্যে কঁপি উঠে, যিহেতু জেৰাইগাঁও হৈছে আলফা সেনায়ুক্ত পৰেশ বৰুৱাৰ বাসগৃহ। আৰু এই মুহূৰ্তত যদি তাত এনেধৰণৰ ঘটনা হৈ গৈছে, তাৰপিছত কিন্তু অতি চাঞ্চল্যকৰ ঘটনা। আৰক্ষীয়ে যিহেতু নিজৰ তদন্ত আগবঢ়াই গৈছে, প্ৰাথমিক তদন্ত ইতিমধ্যে পৰ্যায়ত তদন্ত ইতিমধ্যে চলি আছে, এতিয়ালৈকে কিন্তু আৰক্ষীয়ে আৰক্ষীৰ পৰা কথা পাতিলে হয়তো ওলাব গোটেই কথাখিনি আৰু কি কি পালে। কিন্তু স্বাভাৱিকতে এই ধৰণৰ চাঞ্চল্যকৰ কথা এটা, আৰু কি কোন কোন থাকে পুনৰ সুধিবলৈ চেষ্টা কৰক, কোন কোন থাকে ঘৰটোত বা কোনে কি দেখিছিলে, কাৰোবাৰ কিবা সন্দেহ হয়, সন্দেহ কাৰ ওপৰত হয়? হয় নিশ্চয় গীতাশ্ৰী, তাত কিন্তু ঘৰৰ ভিতৰত ইতিমধ্যে দাখন, যিখন দাৰে হত্যা কৰা হৈছে, সেইখন দা কিন্তু ডাইনিং টেবুলৰ ওপৰত পোৱা গৈছে, এটা লক্ষ্য কৰা হৈছে। আৰু যি ৱালত কিন্তু তেজৰ যি চিটা, সেই তেজৰ কিন্তু চিটা ৱালত তেনেধৰণে পৰি আছে। মই আৰু কিছু কথা জানিব যত্ন কৰিম। তাত আপোনালোকৰ ওচৰলৈ আহিছোঁ, যিহেতু ঘৰত পৰিয়ালত কোন কোন থাকে, আপোনালোকে ইমান যিটো ওচৰ চুবুৰীয়া, কোন নতুনকৈ কোনোবা মানুহ আহিছিলে নেকি, আলহী আহিছিলে নেকি? চাওক, নিশাৰ কাল যিহেতু এটা বজাৰ ঘটনা, গতিকে আমি কোন আহিছে সেইটোতো আমি গম নাপাওঁ। পৰিয়ালত এইটো ছবছৰীয়া ছোৱালী আৰু ঘৈণীয়েক তিনিটি থাকে, গতিকে ৰাতি কোন আহিছিলে সেইটোতো আমি গম নাপাওঁ। এতিয়া আমি হত্যাকাৰী হত্যা কৰি থৈ গৈছে যেতিয়া হত্যাকাৰী, আৰু যেতিয়া ছোৱালী আহিছিলোঁ, মই প্ৰথম আহিছোঁ, তেতিয়া ছোৱালীটোৱে ওলাই কৈছে যে চাৰিজন মানুহ আহিছিলে, চাৰিজন মানুহে তাক মাৰি গুচি গ'ল, সিমানখিনিয়ে গম পাইছোঁ এতিয়ালৈকে। হয়, মুখত কাপোৰ মাৰি কাপোৰ বান্ধি আহিছিলোঁ বুলি কৈছে, কাপোৰ বান্ধি আহিছিলে, গতিকে চিনিব পৰা অকণমান দিগদাৰ হ'ল। নিশ্চয়কৈ গীতাশ্ৰী, সেয়া কিন্তু অতি চাঞ্চল্যকৰ এটা ঘটনা। আচলতে পৰিয়ালৰ সন্মুখত মাধুৰ্য বৰুৱাক এনেদৰে নিৰ্মমভাৱে চাৰিজন যুৱক নিজৰ অচিনাকি নামেৰে মাটি ঘৰ সুমিয়াই শুই থকা অৱস্থাত তেখেতক হত্যা কৰি থৈ ওলাই গ'ল। কিন্তু এতিয়ালৈকে কিন্তু কোনো ধৰণৰ আৰক্ষীয়ে বৰ বিশেষ কোনো ক্লু এতিয়ালৈকে সম্ভৱত পোৱা নাই। ধন্যবাদ জ্ঞাপন কৰিছো উপাসনা, আমাক এইখিনি আপডেট আপুনি জনালে। ঘৰখনত থাকিছিল পত্নীৰ সৈতে আৰু কণমানি ছবছৰীয়া ছোৱালীৰ সৈতে মাধুৰ্য বৰুৱা, কোনে টাৰ্গেট কৰি ললে আৰু ইমান নৃশংস হত্যাকাণ্ড এটা, আৰু কিমান সোনকালে দুৰ্বৃত্তক ধৰিবলৈ সক্ষম হ'ব সেয়া লক্ষণীয়। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সভাপতি হিমাংশু কুমাৰ দাসৰ পদত্যাগ, ছাত্ৰ একতা সভাৰ পদৰ পৰা পদত্যাগ কৰিছে হিমাংশু কুমাৰ দাসে। কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনৰ ওচৰত দাখিল কৰিলে পদত্যাগ পত্ৰ। বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদকে নীতি বহিৰ্ভূতভাৱে ৰাজনৈতিক দলত যোগদান কৰাৰ প্ৰতিবাদতে তেওঁ পদত্যাগ কৰিছে। ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক জাভেদ আখতাৰে ৰাজনৈতিক দলত যোগদান কৰিছে, কিন্তু নিয়ম অনুসৰি ছাত্ৰ একতা সভাৰ প্ৰতিনিধি এগৰাকীয়ে ৰাজনৈতিক দলত যোগদান কৰিবলৈ নোৱাৰে। সম্পাদকগৰাকীয়ে ৰাজনৈতিক দলত যোগদান কৰাৰ পিছতো কটন বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ল, আৰু তাৰে প্ৰতিবাদত হিমাংশু কুমাৰ দাসে সভাপতি পদৰ পৰা পদত্যাগ কৰিছে। অনাকাংক্ষিত ঘটনাৰ বাবে, কৰ্তৃপক্ষৰ মইমতালিৰ বাবে, চৈৰাচাৰীৰ বাবে আজি মই ছাত্ৰকতা সভাৰ সভাপতি পদৰ পৰা পদত্যাগ পত্ৰ দাখিল কৰিছোঁ। কাৰণসমূহ এনেধৰণৰ, স্পষ্টকৈ লিখা আছে ডিক্লেৰেশ্যন ফৰ্মখনত বি পইণ্টত যে মই কোনো ৰাজনৈতিক দল সংগঠন যোগদান নকৰোঁ বা কোনো ছাত্ৰ সংগঠন এফিলিয়েটেড টু পলিটিকেল পাৰ্টি মই যোগদান নকৰোঁ। যদি মই জিকাৰ পিছত যোগদান কৰোঁ, মোক মোৰ পদৰ পৰা মহামান্য কৰ্তৃপক্ষ বৰ্খাস্ত কৰিব পাৰিব। এই নমিনেশ্যন পেপাৰখনত জিকা হাৰা সকলো প্ৰাৰ্থীয়ে চহী কৰিছিলে। ইয়াৰ পাছতেই যেতিয়া যোৱা মাৰ্চ মাহত আমাৰ ছাত্ৰকতা সভাখনৰ সাধাৰণ সম্পাদকজনে এটা বিশেষ ৰাজনৈতিক দলত যোগদান কৰে, তাৰ পাছতেই আমি ছাত্ৰকতা সভাৰ তৰফৰ পৰা কৰ্তৃপক্ষক আমি স্মাৰকপত্ৰ প্ৰদান কৰোঁ যে আপোনালোকে যিখিনি নীতি নিয়ম বান্ধি দিছিলে সেই নীতি নিয়মখিনি ভালকৈ মানক আৰু
তার পাছত যে ব্যবস্থা লব আছে ব্যবস্থা গ্রহণ করক আমি স্পষ্ট করে দিব বিচাৰিছো যে আমার কোনো রাজনৈতিক দল সংগঠনের প্রতি বিদ্বেষ নাই কিন্তু কথাটো হৈছে কটনৰ ছাত্রকতা সভাত থাকি কটনৰ ছাত্রকতা সভাখনক সন্মান লাভ করে কটনৰ যে নমিনেশন পেপার আছে কটন বিশ্ববিদ্যালয়ের যে নীতি নিয়ম আছে নীতি নিয়মক উলঙ্ঘা করে কোনো সদস্য ছাত্রকতা সভাত থাকিব নোৱাৰিব এটা আমার স্পষ্ট বার্তা আছিল সেয়ে এজন সভাপতি পদত্যাগ করারে যা দেখবলে পাওয়া গেছে আর আমি আমাকে যদি পরিবেশ দেখাও আমি প্রশাসনীয় ভবনের সম্মুখত উপস্থিত আছো বর্তমান সময়ত আর বর্তমান সময়ত হিমাংশু প্রসাদ দাসর যখন আসলে সমর্থক আছে সমর্থক সকলে গোটেই স্থানতে ভিড় করা দেখবলে পাওয়া গেছে আর আহি সদল বলে এটা বর্তমান সময় যেহেতু কটন বিশ্ববিদ্যালয়ের সভাপতি পদত অধিষ্ঠিত হয়ে আছে বা কার্যনির্বাহ করে আছে গতি আজির দিন পদত্যাগ করেছে আর যখন সমর্থক আছে সকলে আহি বর্তমান সময় এনেদরেই পদত্যাগ করা দেখবলে পাওয়া গেছে আমি মন্তব্য অকনমান শুনাম কটনিয়ানের ছাত্র ছাত্রীর কাম করে যাম আকবার মানে স্পষ্ট করে দিব বিচারিছো যে আজি মানে পদত্যাগ করছো ইয়ার অর্থ এই নয় যে মানে নিজের কর্তব্যের পিছলে আহিম যে উদ্যমে মানে কটনিয়ানের সমস্যার কারণে মান মাতি আইসিল ছাত্র ছাত্রীর সমস্যার কারণে মান মাতি আইসিল আজি পদত্যাগের পিছতো মানে দুগুণ উদ্যমে সকল ছাত্র ছাত্রীর মানে কাম করে যাম আর একটা কথা সুদু আজি নবাগত আদরণী সভা আছে নাকি হয় হয় আজি নবাগত আদরণী হওয়ার কথা আসলে আমি কর্তৃপক্ষের আগত ইতিমধ্যে আমার দাবি স্পষ্ট করছো যে কটনের প্রত্যেকজন ছাত্র ছাত্রী প্রত্যেকজন প্রত্যেকখন হোস্টেলের প্রতিনিধিক লো এখন শীঘ্রে কমিটি গঠন করবলে দিয়া হয়েছে আর কমিটি গঠনের পিছতে সেই কমিটিখনে নবাগত আদরণি সভা অনুষ্ঠিত করব কারণ নবাগত আদরণি সভাখনলে প্রত্যেকজন কটনিয়ানে এবছর বাদ চাই রয় আমি সেই অনুষ্ঠানটোর বেয়া হওয়াটা বিচরা নাই আমি দাবি জানাইছো কর্তৃপক্ষ সেই অনুষ্ঠানটো যাতে কোনোদিনে একটু ব্যাঘাত জমাব নয় কোনো ছাত্রই ছাত্র একতা বর্তমান সময় ভঙ্গ হয়েছে বলে নিশ্চয় মানে পদত্যাগ করছো বাকি যিনি কথা আছে আপনার কর্তৃপক্ষ জানাব আর বর্তমান সময় আমি এনেদরে মন্তব্য দেখবলে পাওয়া গেছে আর যেহেতু নবাগত আদরণি সভা কটনের নবাগত আদরণি সভা বলে কলে একটা বেলেগ ধরনের পরিবেশ দেখবলে পাওয়া যায় লোক সংস্কৃতির পরিভর দেখবলে পাওয়া যায় সেয়া আর ছাত্র ছাত্রী সকলের মাজত বিভিন্ন ধরনের আসলতে তেওঁলোকৰ যি উৎসাহ উৎসাহর ধর দেখবলে পাওয়া যায় কিন্তু আজির দিনটি যদি চাওয়া হয় তেন্তে কটনের যেগুলি ছাত্র একতা সভার সভাপতি আছে হিমাংশু কুমার দাসে আজির দিনটি পদত্যাগ করেছে আর নবাগত আদরণি সভা আছে আজির দিনটি নহব বলে ঘোষণা করেছে স্পষ্ট করেছে আর গোটে যদি কথাখিন চা হয় তেন্তে যেটা আসলে নির্বাচনের প্রতিদ্বন্দ্বিতা আগবাইছিল সেই সময়ের মাজত আসলে নির্বাচনের যেটা জয়ী হয়ে আসছিল তার পাছরের মাজত ভিতর আভ্যন্তরীণ কন্ট্রোলার আরম্ভ হয়েছিল বলে জানিপরা গেছে আর যার ফলত এজন যে ছাত্র একতা সভার সদস্য আছিল একটা বিশেষ দলত যোগদান করেছিল রাজনৈতিক দলত যোগদান করেছিল আর তার পাছতে গোটেই সংঘাতখানি আরম্ভ হওয়া দেখবলে পাওয়া গেছিল আর সেই সংঘাতে আজির দিনটোত কটনের ছাত্র একতা সভার ভঙ্গ হওয়ার দিকত আগবাড়িছে খবরধারা আমি অব্যাহত রাখিম সময়খিনিতে বিরতি এটাৰ